অসমৰ ৰসাল প্ৰাকৃতিক দৃশ্যৰ মাজত অৱস্থিত আমছৈ পিকনিক স্পট প্ৰকৃতিৰ মাজত শান্তিপূৰ্ণ পলায়ন বিচৰা দৰ্শনাৰ্থীসকলৰ বাবে এক বিশুদ্ধ পৰিৱেশৰ সৃষ্টি কৰা এক চিত্ৰময় গন্তব্যস্থান। এই লুকাই থকা ৰত্নটো অসমৰ নগাঁও জিলাত অৱস্থিত। ইয়াৰ দৃশ্যপট সৌন্দৰ্য লুটিয়াই লুটিয়াই সতেজ অৰণ্যৰ বাবে বিখ্যাত। আমছৈ পিকনিক স্পটৰ অন্যতম প্ৰধান আকৰ্ষণ হ'ল ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য, যাৰ বৈশিষ্ট্য হৈছে ইয়াৰ সেউজীয়া পৰিৱেশ আৰু আমছৈ পাহাৰ। অসমৰ চহকী জৈৱ বৈচিত্ৰ্যৰ সাৰমৰ্ম ধৰি ৰাখিব বিচৰা প্ৰকৃতিপ্ৰেমী আৰু ফটোগ্ৰাফাৰসকলৰ বাবে এই অঞ্চলটো বিভিন্ন ধৰণৰ উদ্ভিদ আৰু প্ৰাণী জগতেৰে সজ্জিত হৈ পৰিছে। বিশেষকৈ শীতকালত এই ঠাইখন জনপ্ৰিয়, যেতিয়া ওচৰৰ অঞ্চলৰ পৰা আনকি দূৰৰ ঠাইৰ পৰাও পৰিয়াল আৰু বন্ধু-বান্ধৱীৰ সৈতে পিকনিক উপভোগ কৰিবলৈ ইয়ালৈ আহে। পিকনিকৰ উপৰিও দৰ্শকে ট্ৰেকিংৰ বাবে ওচৰৰ পাহাৰবোৰ অন্বেষণ কৰা, নিস্তব্ধ পৰিৱেশ উপভোগ কৰা বা প্ৰকৃতিৰ কোলাত কেৱল জিৰণি লোৱা আদি কেইবাটাও কামত লিপ্ত হ'ব পাৰে। চৰাই চোৱাৰ বাবেও এইখন আদৰ্শ, কিয়নো ইয়াত বহু প্ৰজাতিৰ চৰাইৰ বাসস্থান, যাৰ বাবে ই চৰাই অনুৰাগীৰ বাবে আশ্ৰয়স্থল। স্থানীয় সমাজে প্ৰায়ে চৰম বতৰত সৰু সৰু মেলা আৰু সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰি পৰ্যটকসকলক অসমৰ চহকী সাংস্কৃতিক ঐতিহ্যৰ আভাস প্ৰদান কৰে। এই অনুষ্ঠানসমূহে দৰ্শনাৰ্থীসকলৰ বাবে স্থানীয় পৰম্পৰা, খাদ্য আৰু কলাৰ অভিজ্ঞতা লাভ কৰাৰ এক সুন্দৰ সুযোগ। আমছৈ পিকনিক স্পটলৈ যোৱাৰ সুবিধা মোটামুটি সুবিধাজনক, কাৰণ নিকটতম চহৰখন নগাঁও, য'ৰ পৰা টেক্সি ভাড়া কৰি বা স্থানীয় পৰিবহণেৰে গন্তব্যস্থানলৈ যাব পাৰি। কিন্তু পিকনিকৰ বাবে প্ৰয়োজনীয় সকলো বস্তু কঢ়িয়াই নিয়াটো বাঞ্ছনীয়, কিয়নো ইয়াৰ ওচৰ চুবুৰীয়া অঞ্চলত সুবিধা সীমিত হ'ব পাৰে। সামৰণিত ক'বলৈ গ'লে, অসমৰ আমছৈ পিকনিক স্পট হৈছে শান্তি বিচৰাসকলৰ বাবে এক আশ্ৰয়স্থল আৰু প্ৰকৃতিৰ সৈতে সংযোগ স্থাপনৰ এক সুযোগ। ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যৰ সৈতে ইয়াৰ সাংস্কৃতিক অভিজ্ঞতাৰ সংমিশ্ৰণে ইয়াক পৰ্যটক আৰু স্থানীয় লোকৰ বাবে একেদৰে এক অনন্য আৰু স্মৰণীয় গন্তব্যস্থান কৰি তুলিছে। আমছৈ ভ্ৰমণৰ বাবে সৰ্বোত্তম সময়। অসমৰ আমছৈ পিকনিক স্পটলৈ যোৱাৰ উত্তম সময় হ'ল শীতকালত নৱেম্বৰৰ পৰা ফেব্ৰুৱাৰীলৈকে। এই সময়ছোৱাত বতৰটো সুখদায়কভাৱে শীতল আৰু আৰামদায়ক হয়, যাৰ বাবে ই পিকনিক, ট্ৰেকিং, চৰাই চোৱাৰ দৰে বাহিৰৰ কাম-কাজৰ বাবে আদৰ্শ হৈ পৰে। এই মাহবোৰত সাধাৰণতে 10 ডিগ্ৰী চেলছিয়াছৰ পৰা 25 ডিগ্ৰী চেলছিয়াছলৈকে উষ্ণতা থাকে, যাৰ ফলত ভাৰতৰ অন্যান্য অঞ্চলত প্ৰচলিত গৰমৰ পৰা সতেজ পলায়নৰ সুবিধা হয়। শীতকালতো অসমত পৰ্যটনৰ শীৰ্ষ বতৰ, কিয়নো স্বচ্ছ আকাশ আৰু শীতল জলবায়ুৱে অঞ্চলটোৰ প্ৰাকৃতিক সৌন্দৰ্য বৃদ্ধি কৰি দৰ্শনাৰ্থীৰ বাবে অধিক আকৰ্ষণীয় কৰি তোলে। বাৰিষাৰ পিছত সেউজীয়া ৰসাল আৰু পৰিৱেশটো নিস্তব্ধ প্ৰকৃতি উপভোগ কৰিব বিচৰাসকলৰ বাবে শান্তিপূৰ্ণ আশ্ৰয়ৰ সুবিধা প্ৰদান কৰে। ইয়াৰ উপৰিও এই মাহকেইটাত প্ৰায়ে সাংস্কৃতিক উৎসৱ আৰু স্থানীয় মেলা অনুষ্ঠিত হয়, যাৰ ফলত দৰ্শনাৰ্থীসকলে অসমৰ চহকী সাংস্কৃতিক ঐতিহ্য আৰু পৰম্পৰাগত উৎসৱৰ অভিজ্ঞতা লাভ কৰাৰ সুযোগ পায়। এই অনুষ্ঠানসমূহ আপোনাৰ ভ্ৰমণত এক অনন্য আৰু সমৃদ্ধিশালী মাত্ৰা যোগ কৰিব পাৰে, যাৰ ফলত আপুনি স্থানীয় সংস্কৃতি আৰু পৰম্পৰাত নিজকে বিলীন কৰিব পাৰে। মন কৰিবলগীয়া যে শীতকাল ভ্ৰমণৰ বাবে আদৰ্শ সময় হ'লেও বসন্তৰ প্ৰাৰম্ভিক অংশত মাৰ্চ মাহতো পিকনিকৰ ঠাইখন উপভোগ কৰিব পাৰি, যেতিয়া গৰম আৰু আৰ্দ্ৰ মাহ আৰম্ভ হোৱাৰ আগতে বতৰ সুখদায়ক হৈ থাকে। কিন্তু জুন মাহৰ পৰা ছেপ্টেম্বৰ মাহলৈকে বাৰিষা পৰিহাৰ কৰাটো ভাল, কিয়নো প্ৰচণ্ড বৰষুণে পিকনিক স্থানলৈ যোৱাটো কঠিন কৰি তুলিব পাৰে আৰু বাহিৰৰ কাম-কাজত সীমিত হ'ব পাৰে।